কি নাজাৰা দেখিছেনে? আজি আমাৰ যাত্ৰাত শিৱাংগী বৰ্মা আৰু তাৰপিছত মাধৱ বৰ্মা বঢ়িয়া তাৰপিছত পলাশ বঢ়িয়া তাৰপিছত ৰুমি বৰ্মা বঢ়িয়া কালি তাৰপিছত বেবিলিছা শইকীয়া তাৰপিছত মই আছো মেইন এক্টৰ মিনাক্ষী কলিতা তাৰপিছত মই হেল্ল' গাইজ, টাইটেল আৰু থাম্বনেইল দেখি নিশ্চয় গম পাইছে আমি গৈ আছোঁ অৰুণাচল টিপি। এয়া দেখিছেনে হাঁহি ফূৰ্তি কৰি পূৰা গৈ আছোঁ আৰু এইফালে পাই গ'লোঁ মিছন চাৰিআলি। তেজপুৰৰ পৰা গৈ আছোঁ অৰুণাচল। এয়া দেখিছে মিছন চাৰিআলি পাই গ'লোঁ আৰু গৈ আছোঁ বৰ্তমান। এয়া দেখিছেনে ৰাস্তাত পূৰা বৰষুণ দি আছে। এয়া দেখিছে আহি আহি বালিপাৰা পাই গ'লোঁ। এয়া পূৰা টাউন বালিপাৰাৰ। এতিয়া আমি বালিপাৰাত চাহ খাবলৈ নামিলোঁ। আমি আহি ভালুকপুং পালোঁ। ভালুকপুঙৰ পৰা টিপি 5 কিলোমিটাৰমান হয় ন? 7 কিলোমিটাৰ ন? ইয়াতে পাছ বনাব লাগিব আৰু ইনাৰ লাইন পাৰ্মিটটো। ইয়াতে জেৰক্স কৰি ইয়াতে পাৰ্মিটখন ওলাই ল'ব লাগিব। খিনি ভালুকপুং হয়। ভালুকপুং ইয়াতে মানে আমি 4জনৰ পাছ বনাইছোঁ। আমি 2জন খোজকাঢ়ি গৈ আছোঁ। 4জন আহি আছে। 4জনৰ পাছ বনাওঁতে 200 টকাতে হৈ গ'ল। এই মনেষ্টি ন? এই আমাৰ গাড়ী আহি গ'ল। ইয়াতে 4জন আছে, আমি 2জন খোজকাঢ়ি আহি আছিলোঁ। আমি উঠিলাম গাড়ীত ধুনীয়া। এই অসমৰ পৰা পাৰ হৈ আমি অৰুণাচল পালোঁ। নাজাৰা কি কয়লা চিনেমা কয়লা শ্বুটিং হৈছিল যে এইটোৱে নদীটো। আৰু এটা আগত হৈছে সেইটো মাধুৰী লেক। সেই গাছ আমি আহি পাই গ'লোঁ টিপি পুৰা একেবাৰে। কেনেকুৱা লাগিছে আহি? টিপি waterfall। আমি এতিয়া সেইখিনিত যাম আৰু এইফালে টিকট কাটিব 20 টকা টিকট। এইফালে টিপি ৱাটাৰফল এয়া দেখিছে, তাত এতিয়া যাম আমি। গা ধুম ধুনীয়াকৈ আৰু এইফালে টিকট কটা হয় 20 টকাকৈ। আৰু কাপোৰ হ'লেও আছে এইফালে। ইয়াতে কাপোৰ চেঞ্জ কৰিব পাৰি ইয়াতে। আমি পূৰা কাপোৰ চেঞ্জ কৰিলোঁ পূৰা একেবাৰে। এইফালে সিহঁতে গৈছে, তাই দেখিছে পূৰা একেবাৰে যাব আৰু গা ধুব আৰু। এইফালে হাজবেণ্ডো গা ধুবি ঠাণ্ডা যাব পৰা নাই নেকি আৰু। সিহঁতে গ'ল বাৰু। এইয়া মেৰে দিল মে আগত যা।
একেবাৰে গা ধুই আছে চেঞ্জ কৰিলে আৰু এইটো ৰুম চেঞ্জ কৰা আৰু এইফালে দেখিছে ন মানুহ আছে বহুত ধুনীয়া লাগিছে আপোনালোকো আহিব পাৰে আৰু ভিডিঅ'টো কেনেকুৱা পালে কমেণ্টত জনাব দেই এতিয়া যাবলৈ ওলালোঁ বাই যাওঁ আমি ওলাই আহিলোঁ এতিয়া আমি গাড়ীত আহি আছোঁ পূৰা সিহঁতেও কাপোৰ চাপোৰ চেঞ্জ কৰিলে পূৰা মোৰ ফোনিয়ে আছে আমি টিপিৰ পৰা ওলাই দিলোঁ আৰু এইফালে হোটেলত কিবা খাবলৈ সোমাম ভালুকপুং সেয়া এতিয়া আমি ভাত খাবলৈ ল'লোঁ এয়া খাওঁ আৰু কৃষ্ণ এতিয়া আমি ঘৰলৈ উভতি আহিলোঁ সন্ধিয়াই হৈ গ'ল দেখিছেনে বাৰু গান শুনি শুনি পূৰা ফূৰ্তি কৰি কৰি গৈ আছোঁ আৰু ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ ভিডিঅ'টো যদি চাই ভাল লাগে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই